আচৰিত এক ঘটনা সংঘটিত হৈছে। আমি জনাইছোঁ এই মুহূৰ্তৰ এটা বিশেষ খবৰ, আচৰিত যেন লাগিব পাৰে, আপোনাৰ অবিশ্বাস হ'ব পাৰে, কিন্তু এয়াই সত্য। মণ্ডপত চলি আছিল দুৰ্গা পূজা, তেনেতে ক'ৰবাৰ পৰা আহি এটা ফেঁচাই আশ্ৰয় ল'লেহি মা লক্ষ্মীৰ চৰণত। সঁচাকৈ এক আচৰিত দৃশ্য। এই দৃশ্য কোনো বাহিৰৰ নহয়, ৰাজ্যতেই সংঘটিত হৈছে এই অলৌকিক আচৰিত ঘটনা। পুনৰ কৈছোঁ, মণ্ডপত চলি আছিল দুৰ্গা পূজা। দুৰ্গা পূজা চলি থকাৰ সময়তেই ক'ৰবাৰ পৰা আহি এটা ফেঁচাই আশ্ৰয় ল'লহি মা লক্ষ্মীৰ চৰণত। আমি সেই দৃশ্যাংশ দেখুৱাওঁ, দৃশ্যাংশটো ভালদৰে চাওক। আচৰিত যেন লাগিব পাৰে, আপোনাৰ অবিশ্বাস হ'ব পাৰে, কিন্তু এয়াই সত্য ঘটনা। ছবিয়ে ফটোৱে কেতিয়াও মিছা নকয়। চাওক, এয়া দুৰ্গা পূজা চলি আছে, এয়া পূজা হৈছে দেৰগাঁৱৰ ৰঙামাটি যুৱ মঞ্চৰ। এয়া দুৰ্গা পূজা, ৰঙামাটি যুৱ মঞ্চৰ উদ্যোগত আয়োজন কৰা দুৰ্গা পূজাৰ দৃশ্য, দেৰগাঁৱৰ দৃশ্য। এয়া পূজা চলি থকাৰ মাজতেই মা লক্ষ্মীৰ চৰণত আহি পৰিলহি এটি ফেঁচা। মা লক্ষ্মীৰ চৰণত আহি আশ্ৰয় লৈছে, মা লক্ষ্মীৰ বাহন হৈছে ফেঁচা, আৰু সেই ফেঁচাই আহি, জীৱন্ত ফেঁচাই আহি আশ্ৰয় ল'লেহি মা লক্ষ্মীৰ চৰণত। চাওক এই দৃশ্যাংশ, এয়াই যেন মাৰ মহিমা, মা দুৰ্গাৰ মহিমা স্পষ্ট হ'ল, মা দুৰ্গাৰ মহিমা। চাওক এই দৃশ্যাংশটো, চাওক এই দৃশ্যাংশলৈ মন কৰক। পূজা চলি আছে মণ্ডপত, গোসানীৰ পূজা চলি আছে, আমি ভালদৰে দেখুৱাইছোঁ। পূজা অৰ্চনা চলি আছে সম্পূৰ্ণ বৈদিক ৰীতি নীতিৰে, আৰু এয়া চাওক, এই দৃশ্যলৈ মন কৰক। এইটো হৈছে এটা জীৱন্ত ফেঁচা, মা লক্ষ্মীৰ শ্ৰীচৰণত, মা লক্ষ্মীৰ শ্ৰীচৰণত আশ্ৰয় লৈছেহি ফেঁচাটোৱে। আৰু এই দৃশ্য দেখাৰ পাছতেই আচৰিত হৈ উঠে সকলো, সকলোৱে আহি পূজা অৰ্চনা আগবঢ়াইছে। দৃশ্যাংশটো ভালদৰে লক্ষ্য কৰক, দৃশ্যাংশটো ভালদৰে লক্ষ্য কৰক। আচৰিত যেন লাগিব পাৰে, অবিশ্বাস হ'ব পাৰে, আপুনি এই শক্তিক মানিব পাৰে বা নেমানিব পাৰে, কিন্তু এয়াই সত্য। ছবিয়ে বা ফটোৱে কেতিয়াও মিছা নকয়। চাওক এই দৃশ্যাংশ, আমি দেখুৱাইছোঁ টাইমেইট এক্সক্লুচিভ, টাইমেইটৰ এক্সক্লুচিভ ভিজুৱেল। আমি দেখুৱাই আছোঁ পূজা অৰ্চনা চলি আছে দেৰগাঁৱৰ দৃশ্য, এয়া দেৰগাঁৱৰ ৰঙামাটি যুৱ মঞ্চৰ উদ্যোগত আয়োজন কৰা দুৰ্গা পূজাৰ দৃশ্য। মণ্ডপত পূজা অৰ্চনা চলি আছে, সপ্তমী পূজা, সপ্তমী বিহিত পূজা সম্পন্ন হ'ল, অষ্টমী পূজা আৰম্ভ হ'ল, অষ্টমী পূজা চলি আছিল, তাৰপিছত নৱমী পূজা আৰম্ভ হ'ল। আৰু পূজা আৰম্ভ হৈ থকাৰ সময়তে, পূজা চলি থকাৰ মাজতেই পুৰোহিতৰ মন্ত্ৰোচ্চাৰণৰ মাজতেই এই দৃশ্য দেখা গ'ল। চাওক দৃশ্যলৈ মন কৰক, এয়া মা লক্ষ্মী, মা লক্ষ্মীৰ এয়া শ্ৰীচৰণ, সন্মুখত আছে মৃন্ময় ফেঁচাটো, মা লক্ষ্মীৰ বাহন যি মৃন্ময় ফেঁচা আছে, তাৰ ঠিক কাষতেই আশ্ৰয় লৈছে সেই জীৱন্ত ফেঁচাটো। দৃশ্যলৈ মন কৰক, দৃশ্যটো ভালদৰে চাওক, আৰু সকলো আচৰিত হৈ উঠিছে এই দৃশ্য দেখাৰ পাছত, সকলো আচৰিত হৈ উঠিছে। মাৰ মহিমা কোনেও যেন অস্বীকাৰ কৰিব নোৱাৰে, বাৰে বাৰে প্ৰমাণিত হৈছে মাৰ শক্তি। চাওক এই দৃশ্যাংশ, এয়া দেৰগাঁৱৰ দৃশ্য, কোনো বাহিৰৰ দৃশ্য নহয়, কোনো সম্পাদিত ভিডিঅ' নহয়, এয়া সত্য ঘটনা। নিজ চকুৰে হাজাৰ হাজাৰ লোকে দেখিছে এই ঘটনা, কেমেৰাত বন্দী হৈছে, টাইমেটৰ কেমেৰাত বন্দী হৈছে। চাওক এই দৃশ্যাংশ, মৃন্ময় যিটো ফেঁচা আছে, মৃন্ময় ফেঁচাটিৰ ঠিক পাছফালে আশ্ৰয় লৈছে, অৰ্থাৎ মা লক্ষ্মীৰ চৰণত আশ্ৰয় লৈছে জীৱন্ত ফেঁচাটোৱে। হঠাৎ উৰি আহি পুৰোহিতে মন্ত্ৰোচ্চাৰণ কৰি আছে, বৈদিক ৰীতি নীতিৰে পূজা চলি আছে, সেৱকীয়ে সেৱা লৈ আছে, আৰু হঠাৎ ক'ৰবাৰ পৰা উৰি আহি মা লক্ষ্মীৰ শ্ৰীচৰণতে আশ্ৰয় ল'লেহি ফেঁচাটোৱে। আৰু দৃশ্য এতিয়া ভাইৰেল হৈ পৰিছে, আমি দৃশ্যাংশ দেখুৱাইছোঁ, দৃশ্যাংশটো ভালদৰে চাওক। এয়া পূজা অৰ্চনা চলি আছে দেৰগাঁৱৰ দৃশ্য, আমি দেখুৱাইছোঁ দৃশ্যাংশ, আমি দৃশ্যাংশ দেখুৱাইছোঁ। জীৱন্ত ফেঁচাই আশ্ৰয় ল'লেহি মা লক্ষ্মীৰ চৰণত, এয়া দেৰগাঁৱৰ দৃশ্য, দেৰগাঁৱৰ ৰঙামাটিৰ দৃশ্য, ৰঙামাটি যুৱ মঞ্চৰ উদ্যোগত আয়োজন কৰা দুৰ্গা পূজাৰ দৃশ্যাংশ। আমি দেখুৱাই আছোঁ দৃশ্য,
চাওক, পূজা অৰ্চনা আৰম্ভ হৈছে। এই দৃশ্য দেখাৰ পাছতেই সকলোৱে মাৰ ওচৰত আশীষ ল'বলৈ আহিছে, সকলোৱে সেৱা জনাইছে। অলৌকিক ঘটনা, অলৌকিক, আচৰিত, অবিশ্বাস্য, কিন্তু সত্য। পুনৰ কৈছোঁ, আপুনি যদি এই মুহূৰ্তত সংযুক্ত হৈছে, আমি পুনৰ কৈছোঁ, এয়া হৈছে এটা জীৱন্ত ফেঁচা। ফেঁচাটোৱে আশ্ৰয় লৈছে মা লক্ষ্মীৰ চৰণত। পূজা অৰ্চনা চলি আছিল, পূজা অৰ্চনা চলি থকাৰ মাজতেই ক'ৰবাৰ পৰা উৰি আহি ফেঁচাটোৱে আশ্ৰয় ল'লেহি মা লক্ষ্মীৰ চৰণত। মা লক্ষ্মীৰ বাহন হৈছে ফেঁচা, আৰু এয়া যেন প্ৰমাণিত হৈছে, বাৰে বাৰে প্ৰমাণিত হৈছে। মাৰ যি শক্তি, সেই শক্তি যেন বাৰে বাৰে প্ৰকট হৈছে, প্ৰমাণিত হৈছে। কৰিলহি আজি মানে কি, সেইটো ৰঙাৱতী যুৱ মঞ্চ ইয়াত, সেইটো ৰঙাৱতীৰ ফেঁচা হ'ল জটিল বাহন। আমি মানে ৰঙাৱতীখন উন্নতি হ'ব বুলি মই ভাবিছোঁ। কেইটা বজাত সোমাইছে? 10:00 কিমান, 10:45 নে 10:30 এনেকুৱা। এনেকুৱা এনেকুৱা আগতে আপুনি ক'ৰবাত মই নাই পোৱা? মই ইয়াতে ইয়াতে আজি কিমান, 91 নে 92 চনৰ পৰা আছোঁ মই এইভাগ পূজাত, 2010 চনৰ পৰা পূজা কৰি আছোঁ, মই নাই পোৱা। কোনোবা ৰঙাৱতী উন্নত আৰু উন্নত লক্ষী বাহন মানে হেৰি হ'ব লাগে। আহি কৰিলহি আজি মানে কি, সেইটো ৰঙাৱতী যুৱ মঞ্চ ইয়াত, সেইটো ৰঙাৱতীৰ ফেঁচা হ'ল জটিল বাহন। আমি মানে ৰঙাৱতীখন উন্নতি হ'ব বুলি মই ভাবিছোঁ। কেইটা বজাত সোমাইছে? 10:45 নে 10:30 এনেকুৱা। এনেকুৱা এনেকুৱা আগতে আপুনি ক'ৰবাত? মই নাই পোৱা। মই ইয়াতে ইয়াতে আজি কিমান, 91 নে 92 চনৰ পৰা আছোঁ মই এইভাগ পূজাত, 2010 চনৰ পৰা পূজা কৰি আছোঁ, মই নাই পোৱা। কোনোবা ৰঙাৱতী উন্নত আৰু উন্নত লক্ষী বাহন মানে হেৰি হ'ব লাগে। আহি কৰিলহি আজি মানে কি, সেইটো ৰঙাৱতী যুৱ মঞ্চ ইয়াত, সেইটো ৰঙাৱতীৰ ফেঁচা হ'ল জটিল বাহন। আমি মানে ৰঙাৱতীখন উন্নতি হ'ব বুলি মই ভাবিছোঁ। কেইটা বজাত সোমাইছে? 10:45 নে 10:30 এনেকুৱা। এনেকুৱা এনেকুৱা আগতে আপুনি ক'ৰবাত? মই নাই পোৱা। মই ইয়াতে ইয়াতে আজি কিমান, 91 নে 92 চনৰ পৰা আছোঁ মই এইভাগ পূজাত, 2010 চনৰ পৰা পূজা কৰি আছোঁ, মই নাই পোৱা। কোনোবা ৰঙাৱতী উন্নত আৰু উন্নত লক্ষী বাহন মানে হেৰি হ'ব লাগে।